নমস্কাৰ মই এতিয়া মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত গুৱাহাটীৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত বহি কাম কাজবোৰ সামৰণি মাৰিছোঁ আজি ৰাতিপুৱা ইনফেক্ট যোৱাকালি ৰাতি মই ডিব্ৰুগড়ত আছিলোঁ ৰাতিপুৱা আঠ বজাত ডিব্ৰুগড় চহৰত পানী উঠা স্থানবিলাক পৰিদৰ্শন কৰিছিলোঁ পানী উঠা স্থানবিলাক পৰিদৰ্শন কৰোঁতে বহুতো লোকে মোক আপত্তি কৰিছিল যে ডিব্ৰুগড় চহৰৰ বজাৰ অঞ্চলটোত ইলেক্ট্ৰিচিটি বৰ্ডে সাৱধানতা বশতঃ ইলেক্ট্ৰিচিটি কানেকশ্যনবোৰ ৰেষ্ট'ৰ কৰি দিয়া নাই তেওঁলোকে আবেদন কৰিছিল যাতে কানেকশ্যনবোৰ আমি ৰেষ্ট'ৰ কৰি দিওঁ মই আহিয়ে কথা পাতিছিলোঁ আৰু আজি কিছু স্থানত ইলেক্ট্ৰিচিটি ব'ৰ্ডে ইলেক্ট্ৰিচিটিখিনি ৰেষ্ট'ৰ কৰি দিছে বুলি মোক জনাইছে তাৰপিছত মই খোৱাঙলৈকে গৈছিলোঁ তাত মথাউৰি এটা ভাঙিছিলে বুৰিদিহিং নদীৰ মথাউৰিটো ভঙা অংশখিনি চালোঁ আৰু খুব সোনকালে মথাউৰিটো মেৰামতি কৰি দিয়াৰো প্ৰতিশ্ৰুতি দিলোঁ খোৱাঙত দুটা ৰিলিফ কেম্প আছিলে দুইটা ৰিলিফ কেম্প চালোঁ মানুহৰ লগত কথা বতৰা পাতিলোঁ খোৱা বোৱাত মানুহখিনিয়ে অসুবিধা পোৱা নাই কিন্তু তেওঁলোকে কাপোৰ কানিৰ ক্ষেত্ৰত বহুখিনি অসুবিধা পাই আছিল বুলি উল্লেখ কৰিছিলে মই ডি চিক কৈছিলোঁ যে কেম্পত থকা মানুহখিনিক আমি যদি ইমিডিয়েটলি কাপোৰ দিব লাগে কিমান টকাৰ প্ৰয়োজন হ'ব মই গুৱাহাটীলৈ ঘূৰি অহাৰ পিছত উপায়ুক্ত মহোদয়ে মোক জনালে যে ডেৰ লাখ টকা হ'লে কাপোৰ কানি মানুহখিনিক দিব পৰা যাব মই ততাতৈয়াকৈ মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিৰ পৰা টকাখিনি পঠিয়াই দিলোঁ আশা কৰিছোঁ অহাকালি খোৱাঙৰ ৰিলিফ কেম্পৰ থকা মানুহখিনিয়ে পিন্ধিবলৈ কাপোৰ পাব আৰু মই বিধায়ক চক্ৰ গগৈকো অনুৰোধ কৰি আহিছোঁ যাতে আৰু কিবা লাগিলে আমি যাতে সহায় কৰি দিব পাৰোঁ তাৰপিছত টেঙা ঘাটলৈ গ'লোঁ টেঙাখাটতো বুঢ়ীদিহিং নদীত মথাউৰি এটা ভাঙিছে ৰাইজৰ খবৰ ললোঁ টেঙাখাট কলেজত গৈ ৰিলিফ কেম্পৰ খবৰ ললোঁ টেঙাখাটতো ৰাইজে খবৰ মোক অভিযোগ দিছিল যে জিলা কৰ্তৃপক্ষই পানীৰ যোগান ধৰা নাই মই ডিষ্ট্ৰিক তাতে কৈ আহিছিলোঁ যে টেংকাৰৰ ব্যৱস্থা কৰিবৰ কাৰণে আৰু বাইদেউ এগৰাকীৰ ফোন নম্বৰ লৈ আহিছিলোঁ যে ৰাতি মই ফোন কৰি সুধিম টেংকাৰখন আহি পালেনে নাই অলপ আগতে বাইদেউগৰাকীক মই ফোন কৰিছিলোঁ বাইদেউগৰাকীয়ে ক'লে যে টেংকাৰ আহিছে তেওঁলোকে পানী পাইছে আমি টেঙা খাটৰ মথাউৰিটো যিমান সোনকালে পাৰোঁ আমি নিৰ্মাণ কৰি দিম বনাই দিম যাতে মানুহখিনিয়ে কষ্ট ভোগ কৰিব নালাগে গুৱাহাটীলৈ আহি পাই কাৰ্যালয়ত কাম কৰি থাকোঁতে এখন কাগজ মোৰ চকুত পৰিল কেইদিনমান আগতে গুৱাহাটীৰ অনাথ বৃদ্ধ বৃদ্ধাশ্ৰমৰ আইতাসকলে মোক সাক্ষাৎ কৰিব আহিছিল আইতাসকলে ক'লে যে বৃদ্ধাশ্ৰমত আমি থাকোঁ আমি ৰেচন কাৰ্ডত চাউল নাপাওঁ মোৰ আধাৰ কাৰ্ড নাই আমাৰ বেংকৰ একাউণ্ট নাই আমি অৰুণোদয় নাপাওঁ মই কথাখিনি কৈ থাকোঁতে মোৰ মনত এটা চিন্তা হৈছিলে যে এটা বৃদ্ধাশ্ৰমৰ আইতাসকলৰ যদি এইখিনি অভিযোগ আছে তেতিয়াহ'লে গুৱাহাটীৰ আন বৃদ্ধাশ্ৰমত থকা আইতাসকলৰো ইমানেই অভিযোগ থাকিব কামৰূপ জিলাৰ উপায়ুক্তক মই তদন্ত কৰিব দিছিলোঁ যে কিমান বৃদ্ধাশ্ৰমৰ থকা আইতাসকলৰ বেংক একাউণ্ট নাই অৰুণোদয় নাই ৰেচন কাৰ্ড নাই এটা খবৰ লওক যাতে আমি গোটেই মানুহখিনিক একেলগে সহায় কৰি দিব পাৰোঁ ডি চিয়ে মোক এটা ৰিপৰ্ট দিলে ডি চিয়ে ক'লে যে কামৰূপ জিলাত মহানগৰ জিলাত এশ সাতগৰাকী এনেকুৱা মহিলা বা বৃদ্ধা আছে আই মাতৃ আছে যাৰ আধাৰ কাৰ্ড আছে আৰু এশ ছিয়াশী গৰাকী বৃদ্ধা আইতাৰ আধাৰ কাৰ্ড নাই ৰেচন কাৰ্ডৰ কথা সুধিলো মাত্ৰ ছাব্বিশগৰাকী আইতাৰ ৰেচন কাৰ্ড আছে দুশ সাতষট্টি গৰাকী আইতাৰ ৰেচন কাৰ্ড নাই তাৰপিছত আমি সুধিছিলো যে আয়ুষ্মান ভাৰতৰ কাৰ্ড আছে নে নাই ডি চি এ মোক জনালে যে দহগৰাকী আইতাৰ আয়ুষ্মান ভাৰতৰ কাৰ্ড আছে দুশ তিৰাশী গৰাকী আইতাৰ আয়ুস্মান ভাৰতৰ কাৰ্ড নাই তাৰপিছত মই সুধিছিলোঁ অৰুণোদয় পাইনে নাপায় ডি চিয়ে মোক জনালে যে তেইছগৰাকী আইতাই অৰুণোদয় পায় আৰু দুশ ঊনাসত্তৰগৰাকী আইতাই অৰুণোদয় নাপায় তাৰপিছত মই সুধিছিলো বেংক একাউণ্টৰ কিমান আছে ডি চিয়ে মোক খবৰ দিলে যে বাইষট্টিগৰাকী আইতাৰ বেংক একাউণ্ট আছে আৰু দুশ একত্ৰিশগৰাকী আইতাৰ বেংক একাউণ্ট নাই যদি গুৱাহাটীৰ বৃদ্ধাশ্ৰমত থকা আইতাসকলৰ বেংক একাউণ্ট নাই আধাৰ কাৰ্ড নাই আয়ুষ্মান ভাৰতৰ কাৰ্ড নাই তেতিয়াহ'লে ৰাজ্যৰ আন বৃদ্ধাশ্ৰমত থকা আইতাসকলৰ একেই অৱস্থা হ'ব গুৱাহাটীৰ সমস্যাখিনি আধাৰ কাৰ্ড বেংক একাউণ্ট অৰুণোদয় ৰেচন কাৰ্ড ত্ৰিছ দিনৰ ভিতৰত মই গোটেইখিনি সুবিধা কৰি দিবলৈ জিলা উপায়ুক্তগৰাকীক লগে লগে কৈছোঁ আৰু মই নিশ্চিত যে হৈ যাব সদাশয় বাকী লোকসকলেও বা বাকী আমাৰ বিধায়কসকলে মন্ত্ৰীসকলে বা আমাৰ উপায়ুক্তসকলে যদি নিজ নিজ জিলাত থকা আন বৃদ্ধাশ্ৰমতো আইতাসকলৰ অৰুণোদয় আছে নে নাই ৰেচন কাৰ্ড আছে নে নাই বেংক একাউণ্ট আছে নে নাই আধাৰ কাৰ্ড আছে নে নাই যদি খবৰ কৰে তেতিয়াহ'লে তাতো আইতাসকল উপকৃত হ'ব আৰু ময়ো প্ৰত্যেকজন ডি চিক ইতিমধ্যে খবৰ পঠাইছোঁ যে তেওঁলোকে যাতে নিজেই বৃদ্ধাশ্ৰম শ্ৰমসমূহত খবৰ লৈ আইতাসকলক এই সুবিধাখিনি পৰি দিয়ে আজিলৈ ইমানেই নিশা এঘাৰ বাজিছে যোৱাকালি মাজুলী আজি ডিব্ৰুগড় অকণমান ঘূৰি আহি অফিচো কৰিলোঁ মোৰো আজি অলপমান ভাগৰ লগা লগা যেন হৈছে তথাপিতো মই ভাবোঁ যে বানপানীত আক্ৰান্ত মানুহখিনিক আমি মন্ত্ৰী বিধায়ক মুখ্যমন্ত্ৰী চৰকাৰী বিষয়া আমি যদি কেম্পে কেম্পে ঘূৰি থাকোঁ তেতিয়াহ'লে মানুহখিনিৰ বহুবিলাক অসুবিধা দূৰ হ'ব পাৰে গতিকে আমাৰ সুবিধা অসুবিধা চলি থাকিব ৰাইজৰ অসুবিধাখিনি আমি যদি দূৰ কৰিব পাৰোঁ সেয়ে আমাৰ বাবে এটা ডাঙৰ আশীৰ্বাদ হ'ব অহাকালিও গুৱাহাটীৰ বিভিন্ন জেগাত বানপানী হৈছে ৰাইজৰ অসুবিধা হৈছে অহাকালি মহানগৰীত যিখিনি বানপানীৰ সময়ত কাৰণে সমস্যা হৈছে তাৰ সমাধানৰ বাবে এখন মিটিঙো মাতিছোঁ আৰু দুই এটা জেগাত মই যাবৰ বাবেও চেষ্টা কৰিম শুভৰাত্ৰি